তেওঁক দেখিবলৈ পাওঁ যে দুই হাতত দুটা মোনা লৈ দুই মোনা কিতাপ লৈ আহে। এটা মোনা কিতাপ দুই মোনা লৈ আহি এটা মানে এনেকুৱা এটা ভাৱ দেখুৱায় যেন তেওঁ বিৰাট কিবা এটা অধ্যয়ন কৰি আহিছে, কিন্তু তোকতো মই কোনো অধ্যয়ন দেখা নাপাওঁ, কোনো অধ্যয়ন নাই। দুই মোনা কিতাপ লৈ আহিলে কিবা অধ্যয়ন কৰা হয় নেকি? ঠিক তেনেদৰে আজি বিধানসভাত আমাৰ নিয়মটো হ'ল যে যাৰ প্ৰশ্ন আহে তেওঁক উত্তৰটো আগদিনা ৰাতি তেওঁৰ ঘৰলৈ পঠাই দিয়া হয়। এইকাৰণে পঠাই দিয়া হয় যাতে ছাপ্লিমেণ্টেৰী কুৱেশ্যনটো তেওঁ প্ৰিপেয়াৰ হৈ আহিব পাৰে, কিন্তু সেইটো ডিছক্লোজ কৰিব নোৱাৰে, তাত স্পষ্ট ভাষাৰে কথা থাকে, সেইটো ডিছক্লোজ কৰিব নোৱাৰে। এতিয়া তেওঁ ৰাতি কুৱেশ্যনৰ এনচাৰটো পায়, কাৰণ সেই কুৱেশ্যনৰ এনচাৰটো আগমুহূৰ্ততো বদলাব পাৰে, মন্ত্ৰীৰ সেইটো অধিকাৰ আছে, আগমুহূৰ্ততো কুৱেশ্যনটো চেঞ্জ হ'ব পাৰে। এতিয়া তেওঁ আহি যদি কুৱেশ্যনটো বিধানসভা আৰম্ভ হোৱাৰ আগতে সংবাদ মাধ্যমক ডিছক্লোজ কৰি কয়, তাৰমানে তেওঁ বিটছ অফ প্ৰিভিলেজ, মানে সংবাদ সদনৰ মৰ্যাদা হানি কৰিছে। এনেকুৱা ধৰণৰ মৰ্যাদা হানিৰ উপৰিও কিছুমান এনেকুৱা কাম কৰে যে যিকোনো কথাত, কাৰণ বিধানসভাৰ প্ৰশ্নোত্তৰ কালটোত বহুত বিধায়কে, 126 জন বিধায়কে নিজৰ বিধানসভাৰ অঞ্চলৰ কথা সুধিবৰ কাৰণে, মন্ত্ৰী সুধিবৰ কাৰণে ৰৈ থাকে, তেওঁলোকৰ কাৰণে সময় 1 ঘণ্টা সময় কম থাকে, সকলো প্ৰশ্নতে থিয় হৈ এটা জকৰৰ দৰে নাচ বাগ কৰি থাকিব, এইটোতো কোনো কাৰণত গ্ৰহণযোগ্য নহ'ব, কাৰণ বেলেগ বেলেগ বিধায়কসকলে তাৰ অসুবিধা পায়, অসুবিধা পায় কাৰণে যে তেওঁলোকৰ কুৱেশ্যনটো আহিব, তেওঁলোকে তাৰ উত্তৰটো ল'ব, বিধানসভাৰ কুৱেশ্যনটোৰ পৰা তাৰ এটা তেওঁৰ কামখিনি ক'ৰবাত আগবাঢ়িব, এই ধৰণৰ কথাবিলাকত গুৰুত্ব নিদিয়ে, অকল তেওঁৰ নিজৰ হাইলাইটৰ কাৰণে থিয় হৈ যিকোনো মুহূৰ্তত যিকোনো কুৱেশ্যন এটা থিয় হ'ব, য'তে ত'তে থিয় হ'ব, য'তে ত'তে হাত দাঙিব, কথা ক'বলৈ চেষ্টা কৰিব, কোনো নীতি নিয়ম নামানে। সেইকাৰণে মই এষাৰ কথা কৈছোঁ যে বিধানসভাই মানে অসমৰ ৰাইজে বিধানসভাৰ সন্মানীয় সদস্য বিচাৰে, জকৰ নিবিচাৰে। গতিকে জকৰ নিবিচাৰে বুলি এইকাৰণে কৈছোঁ যে বিধানসভাৰ সদস্যজন সন্মানীয় সদস্য, গতিকে জকৰৰ দৰে তেওঁ কৈছে, জকৰটো কোনোবাই কৈছে আমাৰ ভৰত নাথ ডাঙৰীয়ে, জকৰটো আনপাৰ্লিয়ামেণ্টেৰী, জকৰটো কোনো আনপাৰ্লিয়ামেণ্টেৰী শব্দ নহয়, ভাৰতবৰ্ষত চিনেমাই আছে মেৰা নাম জকৰ, গতিকে জকৰটো কোনো আনপাৰ্লিয়ামেণ্টেৰী শব্দ নহয়। মাত্ৰ কথাটো এইটোৱে যে বিধানসভাত এজন সন্মানীয় সদস্য অসমৰ ৰাইজে বিচাৰে, আৰু সন্মানীয় সদস্যই সদায় নিজৰ সন্মানটো ৰক্ষা কৰিব লাগে। অকল মিডিয়া হাইলাইট, অকল মিডিয়াত কথা মানে তেওঁৰ ফটো ওলাব লাগিব, তেওঁৰ কথা ওলাব লাগিব, তাৰ কাৰণে যি মন যায় তাকে কৰিব, দুবস্তা কিতাপ লৈ আহিব, এটা অদ্ভুত বেশ লৈ আহিব, এটা অদ্ভুত কথা ক'ব, য'ত ত'ত থিয় হ'ব, এইটোতো বিধানসভাৰ মৰ্যাদা হানি হয়, কাৰণ আমিওতো বিধায়ক, এজন এনেকুৱা অৰ্ডিনেৰী মানে এনেকুৱা ধৰণৰ জকৰ টাইপ বিধায়ক থাকিলে নিজৰো লাজ নালাগে জানো? গতিকে মই সেইকাৰণে সোঁৱৰাই দিছোঁ যে ইয়াত জকৰ নিবিচাৰে, ইয়াত বিধানসভাৰ সদস্য বিচাৰে। অধ্যয়নৰ চাওঁ, তেওঁৰ প্ৰথম কথা, এজন বিধানসভাৰ সদস্য নিৰ্বাচন হোৱাৰ লগে লগে ৰুল এণ্ড প্ৰচিডিউৰ অফ আছাম লেজিছলেটিভ এছেম্বলিবিলাকত কিতাপ আছে, সেই কিতাপখন পঢ়িব লাগে, যে 301 কেনেকৈ আনিব, 56 কেনেকৈ আহিব, কুৱেশ্যন আৱাৰ কেনেকৈ হ'ব, পইণ্ট অফ অৰ্ডাৰ কেনেকৈ আহিব, তাত লিখা আছে, তাত নিয়মবিলাক পঢ়ি ল'ব লাগে। নিয়মবিলাক নপঢ়ি তাৰ মাজে মাজে যি টি এটা অনিয়ম কাম কৰিলে, সেইটো মানে সেইটো অধ্যয়নৰ অভাৱে। আৰু যোনে দুই হাতত দুই মোনা কিতাপ লৈ অধ্যয়ন কৰা টাইপ দেখুৱায়, তেওঁ যদি এইবিলাক ভুল কৰে আৰু ডাঙৰ কথা, তাৰমানে তেওঁ পঢ়া শুনা নকৰাকৈ অকল নাটকবাজি কৰিবৰ কাৰণে এটা জকৰ কৰি থাকে, জকৰৰ দৰে কাম কৰে, সেইবিলাকতো আৰু অসমৰ ৰাইজে পঢ়া শুনা কৰিছে, মুখ্যমন্ত্ৰীও পঢ়িবলৈ লৈছে। চাওক, তেওঁ যদি পঢ়া শুনা কৰিলেহেঁতেন তেতিয়াহ'লে বিধানসভাৰ প্ৰথম যিটো নীতি নিয়মৰ কিতাপ সেইখন পঢ়িলেহেঁতেন, সদস্য নিৰ্বাচন হোৱাৰ পিছত তেওঁৰতো দায়িত্ব আছিল, আৰু সেই সময়ততো জেলত আছিল, ফ্ৰী আছিল, জেল মানে কি, পেয়িং কেবিনত আছিল, পেয়িং কেবিনত ইমান ধুনীয়াকৈ এ চি ৰুমত আৰামত আছে, টিভি চিভি চাই, তাতেইতো পঢ়ি আহক অলপমান, তেতিয়াইতো মনটো আনন্দ পালোহেঁতেন যে তেওঁ পঢ়াৰ সময় পাইছে, গতিকে তেওঁ সুন্দৰ সময় পাইছিল, পঢ়িবৰ কাৰণে সময় পাইছিল, এইবিলাক পঢ়ি শুনি আহিলে কৰা কলোহেঁতেন পঢ়া শুনা কৰা বুলি, এতিয়াতো পঢ়ি শুনি অহা নাই, কাৰণ তেনেকৈ যিকোনো কথাতে থিয় হ'ব পাৰে নেকি, যিকোনো কথাতে, কাৰণ বিধানসভা চাওক, মই সেইকাৰণে মনত পেলাই দিছোঁ যে বিধানসভাত মাননীয় সন্মানীয় সদস্যই বিচাৰে, জকৰ নিবিচাৰে, গতিকে তেওঁ অলপমান নিজক আত্মসংবিশ্লেষণ কৰক, চাওক আজি যিটো কাম কৰিছে সেইটোতো অধ্যক্ষই তেওঁক এক্সপেলে কৰিব পাৰে, মানে মইতো কওঁ যে তেওঁক এদিন দুদিনৰ কাৰণে এক্সপেল কৰিব পাৰে, কাৰণ এইটো ডাঙৰ বিটছ অফ প্ৰিভিলেজ, কাৰণ বিধানসভাৰ গোপনীয়তাৰ আমি শপত লৈছোঁ, আমি শপত কি লওঁ যে বিধানসভাৰ গোপনীয়তা ৰক্ষা কৰিম, অমুক তমুক বুলি শপত লওঁ, বিধানসভাৰ প্ৰতিজন সদস্যই শপত লৈছে, এতিয়া বিধানসভাৰ মজিয়াত যিটো কথা ডিছক্লোজে হোৱা নাই তাক আগতে সংবাদ মাধ্যমৰ আগত ডিছক্লোজ কৰাটো বিটছ অফ প্ৰিভিলেজ, এইটো এটা এনেকুৱা এটা কথা যিটোৰ কাৰণে আমাৰ সন্মানীয় অধ্যক্ষ ডাঙৰীয়া যথেষ্ট মোলায়ম কাৰণে তেওঁৰ ওপৰত একচন লোৱা নাই, নিয়মত তেওঁৰ ওপৰত বিটছ অফ প্ৰিভিলেজ বুলি তেওঁৰ ওপৰত একচনে ল'ব পাৰে যে এদিন দুদিনৰ কাৰণে বিধানসভাৰ পৰা বহিষ্কাৰে কৰিব লাগে নিয়মত। চাওক, এনেকুৱা ধৰণৰ যেতিয়ালৈকে তেওঁ এই কথাবিলাক শিকি নাহিব, যেতিয়া বিধানসভাৰ নীতি নিয়মবিলাক মানি নচলিব, তেতিয়াতো লাজেই লাগিব দিয়কচোন, কাৰণ বিধানসভাততো এনেকুৱা মানুহ অসম, তেওঁ যদি ভাবিছে যে দীঘলী পুখুৰীৰ পাৰ আৰু বিধানসভা একেই,
মানে সেক্রেটারির সম্মুখত আন্দোলন করা আর বিধানসভা একে তেতিয়ালে তো হেতু আমি এটা বুঝাই দিব লাগিব বিধানসভা আর সেক্রেটারির সম্মুখ আর বিধানসভার পবিত্র মজিয়া একে হব নোৱাৰে আর আপনার দীঘলীপুখুরীর পারর আন্দোলন আর বিধানসভার কথা একে হব নোৱাৰে বিধানসভাত নীতি নিয়ম আইন কানুনের মাজত চলিব কথা কোয়ার একটা লিসেন্সি থাকিব কথা কবলৈ কারণে একটা ভাল আনকি বিধানসভাত পরিপাটিকে অহা সুন্দরভাবে থাকা এই ধরনের কথাবিলাক কোয়া হয় গতি বিধানসভাত তো তেনেকে করব গেলে নিশ্চয়কৈ মানে হয় আমি লাজ পাব লাগবে নহলে নিজে সংশোধন করে আমার যাতে লাজ নাপ তেনকা পরিবেশ নাম তো কিয় কব লাগে সকলে জানে এই অখিল গগৈ ডাঙর কিনা নাম কব লগা আছে নাকি সকলে দেখি আছো যে দুইমনা কিতাব লো আহা মানুষে অখিল গগৈ তার তো আর কি নাম কব লাগে নাম কবলে একো অসুবিধা নাই নয় নাম তো আপনার লিখে লব কয়ে দিল নাম তো কি অসুবিধা আছে।